Namaskaram, Namaskaram, Namaskaram. Welcome to my Shivam Studio Assam YouTube channel. Hokole ka swagatam janaisu mor Shivam Studio Assam YouTube channel lai. Atuneti video lai moi Palash Shivam apnalokor sammukhot. Aji amar studio kon aise chau. Shivam Studio Assam ot aji dubaraki bor sammaniyo byakti aise. Sir, welcome. Namaskaram. Shivam Studio Assam. Duyu goraki Guwahati University r professor. Baido agoto aise baidor gan আগতে এটা মই কৰিছো আমাৰ ইয়াতে ষ্টুডিঅত কৰা হৈছিলে ৰাভা সংগীত এটা কৰা হৈছিলে ৰাভাদেৱৰ শ্ৰদ্ধাঞ্জলি জনাইছিলে বাইদেউ আৰু এগৰাকী বাইদেউৰ লগত একেলগে দুইগৰাকী আৰু আজি বাইদেউৰ ছাৰ অৰ্থাৎ তেওঁলোক দুগৰাকী হাজবেণ্ড ৱাইফ গতিকে একেটা প্ৰফেচনৰ লগত জড়িত দুয়োগৰাকী গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰফেচৰ কিন্তু তাৰ উপৰি তেওঁলোকে সংগীত ইমান ভাল পায় বাইদেউ আৰু বাইদেউৰ কণ্ঠত যাদু আছে আগৰ গানটো মই কৈছোঁৱেই আৰু বাইদেউ খুব সুন্দৰ গান গায় আৰু আজিও তেনেকুৱা এটা গানৰ কাম লৈ আহিছে কি ধৰণৰ গানৰ কাম লৈ আহিছে মই বাইদেউৰ মুখেৰে শুনিম আৰু প্ৰথমতে ছাৰ আজি প্ৰথম আহিছে গতিকে ছাৰক বহুত বহুত স্বাগতম জনাইছোঁ আৰু ছাৰ কেনেকুৱা লাগিলে অভিজ্ঞতাটো কওঁ মানে এই পলাশ শিৱম ষ্টুডিঅ'ৰ মাজত আহিব লাগিলে এটা প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আহিব লাগিব আৰু ধৰক পথ যিটো ব্যৱস্থাপনা পথৰ যিটো ব্যৱস্থাপনা হয় কিছু পথৰ ব্যৱস্থাপনাত জটিলতা থাকিলেও ইয়াত আহাৰ যিটো সংকেত এই সংকেতটিয়ে কয় যে সংগীতৰ সাধনা বা শিল্পৰ সাধনাটোৰ মাজতো কষ্ট সহিষ্ণুতাৰ প্ৰয়োজন প্ৰয়োজন আছে গতিকে আপোনাৰ ষ্টুডিঅ'ৰ পলাশ শিৱম ষ্টুডিঅ'ৰ লোকেশ্যনটোও তাকে কয় যে কষ্ট সাধ্যভাৱে আমি পলাশ শিৱমত আহি অৱতীৰ্ণ হোৱা মানে কি আমি সাধনাৰ বাটতো এনেকে কষ্টসাধ্যভাৱে আহি আমাৰ সুৰ আৰু সুন্দৰতা সৃষ্টি কৰিব লাগে ধুনীয়া কথা সহজভাৱে কোনো সুৰ আৰু সুন্দৰতা সৃষ্টি নহয় তপস্যাৰ মাজেৰে এইটোকে তাত এটা সংকেত আছে আপোনাৰ ষ্টুডিঅ'ৰ অৱস্থানৰ মাজত এইখিনিতে মই কৈ থওঁ এইখিনিতে কৈ থওঁ ছাৰে ইমান ধুনীয়াকে বৰ্ণনা দিলে যে মোৰ ৰাস্তাটোৰ অকণমান অসুবিধা হৈ আছে এতিয়া বনোৱাৰ প্ৰস্তুতি চলি আছে চৰকাৰীভাৱে আৰু সেই ৰাস্তাটোৰ কথাক লৈয়ে ছাৰে ইমান ধুনীয়া এটা বৰ্ণনা দিলে যে দৰ্শন এটা দিলে যে কষ্টৰ মাজেৰে গৈ আমি এইখিনিতে আপোনালোকক জনাই থওঁ যে ছাৰ এজন সুদক্ষ মানে আমি কি বুলি কম বক্তা বক্তা বিভিন্ন মেল মিটিং সমাৰোহ যি বিভিন্ন অনুষ্ঠানত ছাৰ আমন্ত্ৰিত হয় আৰু ছাৰক ভাষণ দিবৰ কাৰণে নিৰ্দিষ্ট বক্তা হিচাপত তেখেতক আমন্ত্ৰণ কৰে এইখিনি কথা মই জানো কাৰণ আগতে ছাৰৰ লগত মই টেলিফোনত কথা পাতিছোঁ বাইদেউৰ লগত জড়িত হোৱাৰ পিছত আৰু ছাৰ এজন খুব ভাল কবি কি বুলি ক'ম আবৃত্তিকাৰ আবৃত্তিকাৰ বেলেগেও কয় আৰু ছাৰৰ আবৃত্তি মই শুনিছোঁ বা ভাষণো মই ইউটিউবত চাইছোঁ ইউটিউবতো আছে আপোনাৰ গতিকে আজি ছাৰ কোনটো কবিতাৰ আবৃত্তি কৰা হ'ব কবিতা এটা আবৃত্তি ভাল বুলি মই নিজকে নাভাবোঁ মই মানদণ্ডশীল আবৃত্তিকাৰকো নহয় মানদণ্ডশীল ঘোষকো নহয় মই বিহুত ঘোষক আছিলে এসময়ত মানে বিহু দীৰ্ঘদিন আছিলে 5-6 বছৰমান মানে মই ঘোষক হিচাপে ভূমিকা পালন কৰিছিলোঁ 5-6 বছৰ বেছি হ'ব বেছি হ'ব 7-8 বছৰমান হ'ব ঘোষক হিচাপে ভূমিকা পালন কৰিছিলোঁ মানে 1992-2000 চনলৈকে মই কৰিছোঁ কামবিলাক কিন্তু এতিয়া কথাটো হৈছে কি মোৰ মানদণ্ডশীল বুলি মই নাভাবোঁ কাৰণ মই নিজৰ ভিতৰতে বহুত সীমাবদ্ধতা আৱিষ্কাৰ কৰোঁ মই সীমাবদ্ধতাৰ সৈতে যুঁজি থকা মানুহ বুলি ভাবোঁ আৰু প্ৰত্যেকজন শিক্ষিত মানুহৰ বা প্ৰত্যেকজন নৱপ্ৰজন্মৰ মানুহৰ দৰকাৰ হৈছে নিজৰ সীমাবদ্ধতাৰ বিৰুদ্ধে যুদ্ধ কৰাটো মই এজন সীমাবদ্ধ সীমিত মানুহ অসম হিচাপেও সীমিত আবৃত্তিকাৰক হিচাপেও মোৰ সীমাবদ্ধ আৰু বক্তা হিচাপেও মোৰ কিছু সীমাবদ্ধতা আছে বুলি মই অনুভৱ কৰোঁ আৰু দ্বিতীয়তে মই বিশ্বাস কৰোঁ মই অলপ মাইক্ৰফোনৰ প্ৰতি মোৰ দুৰ্বলতা আছে প্ৰথম কথা হ'ল এজন গায়ক এজন ঘোষক এজন আবৃত্তিকাৰক যেই শিল্পৰ পথাৰত আছে তেওঁৰ মাইক্ৰফোনৰ লগত তেওঁৰ এডজাষ্টমেণ্ট কেনেকুৱা হৈছে সেইটো সদায় মন কৰিবলগীয়া কথা বক্তাজনেও বহুত সময়ত ভাষণ দি থকা সময়ত মাইক্ৰফোনৰ লগত তেওঁ এডজাষ্ট হৈছে নাই এইটো নাভাবে এইটো কিন্তু বৰ ভবা কথা ভবা কথা এইটো দৰকাৰী মই সেইবিলাক কথাত বেছি গুৰুত্ব নাই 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 আপুনি টেকনিকেলিও গোটেইখিনি হেৰি কৰে আৰু আপোনালোকৰ আৰু এটা কথা মোৰ ভাল লাগিছে যে আপুনি টেলিফোনত কথা পাতিও মই এইটো অনুভৱ কৰিছোঁ যে আপুনি বাইদেউক বহুত ছাপৰ্ট কৰে মিউজিকৰ ক্ষেত্ৰত আৰু বাইদেউ আপোনাক বহুত ছাপৰ্ট কৰে কাৰণ কথাতে গম পাওঁ আৰু এইটো কেনেকৈ ইমান কৰ্মব্যস্ত এখন ইউনিভাৰ্চিটিৰ নিচিনা বৃহৎ অনুষ্ঠান এটাৰ লগত জড়িত হৈও শিক্ষাৰ কৰ্ম ব্যস্ততাৰ জীৱনৰ মাজত জড়িত হৈও আপোনালোকে কি ধৰণে ইজনে সিজনক ছাপৰ্ট কৰি এই এক্সট্ৰা এই গান বাইদেউ যেনেকৈ মিউজিকৰ লাইনটো আগবঢ়াই লৈ গৈ আছে বাইদেউ শিকা হয় মিউজিক শিকা আনুষ্ঠানিক শিক্ষা লোৱা বাইদেউ এনেই
বাটতে রাস্তাতে পাই পেলাই এটা গান গোৱা সেনেকুৱা আজিকালি বহুত শিল্পী আছে তেনেকুৱা শিল্পী নহয় বাইদেউ একচুৱেলি শিক্ষা গ্ৰহণ কৰি পেলাই আগবাঢ়ি অহা শিল্পী আৰু ছাৰেও ঠিক তেনেকৈ অধ্যয়ন কৰি আগৰ পৰা এনেকৈ আগবাঢ়িছে কি ধৰণে আপোনালোকে এডজাষ্ট কৰে মানে ব্যস্ততাৰ বক্তব্যটো এনেকুৱা বাইদেউ ক'ব পাৰে না বাইদেউ ক'ব মানে মোৰ বক্তব্যটো এনেকুৱা এজন শিক্ষক মানসিকভাৱে তেওঁৰ মানে চিন্তা ধাৰা বহুত বহল হোৱা প্ৰয়োজন দৃষ্টিভংগী বহুত বহল হোৱা প্ৰয়োজন প্ৰকৃতি আৰু সংস্কৃতিয়ে মানুহক সুন্দৰ দৃষ্টিভংগী দিয়ে এটা বহল দৃষ্টিভংগী দিয়ে সেইকাৰণে শিক্ষকতাৰ লগত সংস্কৃতি সম্বন্ধ আছেই আৰু গান গোৱাটো যেনেকৈ এটা কলা আবৃত্তি কৰাটো যেনেকৈ এটা কলা শ্ৰেণী কোঠাত পাঠদান কৰাটো এটা কলা মই তেনেকৈ ভাবোঁ আৰু ভইচ মডুলেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দ্য টাইম অফ দেট মিনছ ইম্পাৰ্টিং নলেজ যেতিয়া আমি শ্ৰেণী কোঠাত মানে পাঠদান কৰোঁ আমাৰ ভইচ মডুলেশ্যনটো এটা দৰকাৰ গতিকে মই শিক্ষকতাক এটা শৈল্পিক কলা বুলিয়েই গণ্য কৰাটো বিচাৰোঁ কাৰণ নলেজ ইনপুট দিবৰ কাৰণে জ্ঞানৰ দ্বাৰ খুলি দিবৰ কাৰণে শৈক্ষিকভাৱে গ'লে বা শৈল্পিকভাৱে গ'লে তেওঁলোকে বেছি আগ্ৰহান্বিত হ'ব পাৰে মানে জ্ঞান আহৰণ কৰাৰ কাৰণে গতিকে শিক্ষাৰ পৰা সংস্কৃতিৰ দূৰত্ব বৰ বেছি দূৰত্ব নহয় আকৰ্ষণটো ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰিবৰ কাৰণেও শিক্ষকজনো অকল কি ধৰক কথা বতৰাবিলাকো অকণ আকৰ্ষণীয় আৰু দ্বিতীয় কথা হ'ল সংস্কৃতিয়ে দিয়ে জাতিৰ পৰিচয় জাতীয়তাৰ প্ৰতি আৱেগ নিজৰ মাতৃভূমিৰ প্ৰতি আৱেগ আৰু সমস্ততে ক'ব গ'লে মানৱতাৰ প্ৰতি আৱেগ পৃথিৱীৰ প্ৰতি আৱেগ এজন শিক্ষকৰ আন্তৰ্জাতিক দৃষ্টিভংগীৰ প্ৰয়োজন গোলকীয় দৃষ্টিভংগীৰ প্ৰয়োজন একে সময়তে মাটিৰ প্ৰতি টান থকাটোৰ প্ৰয়োজন নিজৰ মাটিৰ শিল্প সংস্কৃতিৰ প্ৰতি টান থকাৰ প্ৰয়োজন আৰু সেই সংস্কৃতি সেই বস্তুটো তুলি ধৰিব পাৰে মই এজন শিক্ষক হিচাপে তেনেকৈ আজি আনকালে মই ভিডিঅ'বিলাক কৰিলে ডাইৰেক্ট মই গানৰ মাজলৈ গুচি যাওঁ আজি গানৰ মাজত নগৈ ছাৰৰ পৰা এইখিনি কথা এইকাৰণে শুনিছোঁ যে ছাৰ এজন সম্পূৰ্ণ সঁচাকৈ অভিজ্ঞপূৰ্ণ এজন অভিজ্ঞ ব্যক্তি আৰু বক্তা বুলি মই ক'লোৱেই সেইকাৰণে কথাখিনি জানিলোঁ কি ধুনীয়াকৈ কথাখিনি কৈছে হয়তো আপোনালোকেও শুনি ভাল পাইছে আৰু বাইদেউৰ গতিকে এতিয়া অকণমান আকৌ গানৰ কথা পাতোঁ গানৰ আজি কোনটো গান হ'ব আৰু কি ধৰণে গানটো কৰিম বুলি আগবাঢ়িলে গান মানে অহা কাইলৈ সাতাইছ আগষ্টৰ দিনা আমাৰ প্ৰতিষ্ঠাতা সংগীতজ্ঞ অৰ্চনা মহন্ত বাইদেউৰ মৃত্যুবাৰ্ষিকী দ্বিতীয় মৃত্যুবাৰ্ষিকী গতিকে বাইদেউৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেখেতৰ খুব সুন্দৰ এটি আৱেগপূৰ্ণ গীত কিমান নাম যে হাতত লাগে মোৰ খুব ভাল লাগে গা মন শিয়ৰি যোৱা এটি গীত সেইটো গীত মই ভাবিছোঁ আজি অৰ্থপূৰ্ণ গীত হয় কিমান নাও যে ঘাটত লাগিল গধূলিৰ আগে আগে আৰু ইমান পৰে তুমি নাহিলা আৰু নাহিবাই চাগে কিমান সুন্দৰ এটা কথা গতিকে বন্ধুসকল ভিডিঅ' এতিয়া গানৰ মাজলৈ যাম আমি গানটো কেনেধৰণে ডাবিং কৰি কথাখিনি অকণমান আপোনালোকক দেখুৱাম বহুত নেদেখুৱাওঁ কথা পাতি ভাল লাগিছে আজি দুগৰাকী মই এনেকুৱা ব্যক্তি লগ পাইছোঁ গতিকে কথা পাতিবলৈ মন গৈ আছে আৰু তথাপিও গানৰ ৰেকৰ্ডিং কৰাখিনি দেখুৱাম আৰু ছাৰৰ আবৃত্তিখিনিও অকণমান দেখুৱাম কেনেকৈ ৰেকৰ্ড কৰোঁ তাৰপিছত আকৌ অকণমান কথা পাতি ভিডিঅ'টো সামৰিম গতিকে যদি আপোনালোকে এতিয়া শিৱম ষ্টুডিঅ' আছে আমি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব আমি আহক এতিয়া আমি ভিডিঅ'ৰ মাজলৈ যাওঁ বা গানৰ ডাবিং কৰাৰ মুহূৰ্তলৈ আগবাঢ়ো
ইমান ধুনীয়া গানটা চয়েস কৰিছে আপুনি আগৰ আগৰ গানটো একচুৱেলি তবলা বজাইছিলে বাইদেউৰ অৰিজিনেল গানটো সেইটোত মই তবলা বজোৱা নাই অকল কংগো আৰু ড্ৰামছৰ লগতে কৰিছো মিউজিকটো আগৰটোৱে আছে খালি হেৰি টনবিলাক নতুনকে লোৱা হৈছে শুনি আমাৰ নৱ প্ৰজন্ম আমাৰ মানে আপুনি সুধিছিলে কিয় আমি এইটো আমি চাগে বহুত ব্যস্ত আজিও এতিয়া অলপ পিছতে আমাৰ মিটিং আছে তাৰ মাজতে আমি এই যে কৰো মূল কথা হৈছে আমাৰ মুখলৈ যিখিনি আপোনালোকে অসমীয়া গীত সম্পদ যিটো সেইটো যাতে সদায় আমাৰ মাজত ৰৈ যায় আমাৰ নৱপ্ৰজন্মই এই গীতবোৰ পাহৰি যোৱাৰ নিচিনা হয়তো শুনাই নাই নতুনকৈ ইউটিউবৰ মাধ্যমতে হওক তেওঁলোকে যদিহে শুনে তেওঁলোকে জানিব অসমীয়া সংস্কৃতি ভাষা আমাৰ কিমান মানে গুৰু গম্ভীৰ ভাল হৈছে আজিকালি এইটো সুবিধা এটা হৈছে আৰু গানবিলাকৰ মাজত এটা কথা আছে পুৰণি গান এটা যেতিয়া গোৱা যাব প্ৰসন্ন বাইদেউৰ যিটো গান গালে প্ৰথম কথাটো হৈছে তেখেতে শিল্পীগৰাকীক শ্ৰদ্ধা জনালে যে আপোনাৰ গান কেৱল বাণীবদ্ধ ৰূপতে থকা নাই বাইদেউৰ হৃদয় আৰু কণ্ঠটো বিৰাজ সেইটো এটা মেছেজ যাব সমাজ আইন দ্বিতীয় কথাটো হৈছে পুৰণি গানৰ চৰ্চাৰ লগে লগে গানবিলাকৰ মাজত বিশেষকৈ পুৰণি গানবিলাকৰ মাজত যিটো জীৱনবোধ আছে যিটো সমাজবোধ আছে সমাজ চেতনা বা জীৱন চেতনা আছে সেইটোত যে আমি কৰ্ষিত হ'ব লাগে সেইটোৰ প্ৰতি যে আমি আকৰ্ষিত হ'ব লাগে তেনেকুৱা ধৰণৰ বাণী এটাও যায় এই ধৰণৰ পুৰণি গীতৰ বাণীবদ্ধ ৰূপে আৰু তৃতীয় কথাটো হৈছে ভাষা সংকট বুলি কোৱা যায় ভাষা সংকটৰ বিপক্ষে এটা ডাঙৰ উত্তৰ হৈছে আমাৰ পুৰণি গীতৰ চৰ্চা পুৰণি গীত যেতিয়া নৱপ্ৰজন্মৰ মানুহে গাবলৈ শিকিব সেই শব্দ সেই ভাষা তেওঁৰ ওচৰত লাগি থাকিব তেতিয়া ভাষাৰ মৃত্যু হ'ব নোৱাৰে যদি পুৰণি গীতৰ চৰ্চা কৰা যায় কাৰণ নাঙল সূতা নাওখন ৰৈ আছে পদূলি মুখত নঙলাত এতিয়া যিবিলাকে কথাই কথাই আণ্টি আপাপা এইবিলাক কয় আণ্টি আংকল এইবিলাক কয় তেওঁলোকে যেতিয়া নাওখন ৰৈ থকা ঘাটত শুনে ঘাট আৰু নাও এই শব্দ দুটাইটো আহিব তেওঁলোকৰ মাজত গতিকে ভাষাটোক শ্ৰীবৃদ্ধি কৰাৰ কাৰণেও আমাৰ গানৰ চৰ্চা বৰ কৰে সুন্দৰকৈ বুজাই দিলে কথাবিলাক আমি নভবা কথাবিলাক ছাৰৰ নিচিনা মানুহখিনি ভাবে আৰু কাৰণ তেওঁলোকৰ সেই দৰ্শনটোৱে তেনেকুৱা আৰু ছাৰ আপোনাৰ কবিতাটো অকণমান শুনাই দিওঁ নেকি অকণমান চিলনিৰ যি চক খাই উঠে মাথো চক খাওঁ জানিছিলো জানো এইখন মৰা দেশ এয়া নগৰী পাৰ খুব সুন্দৰ এটা প্ৰাকৃতিক কবিতা নৱকান্ত নৱকান্ত বৰুৱাদেৱৰ কবিতা ক্ৰমশ কবিতাৰ নাম আৰু ছাৰ কেতিয়াৰ পৰা আপুনি এনে আবৃত্তিৰ লগত জড়িত বা আবৃত্তিৰ লগত জড়িত কেনেকৈ হৈছিলোঁ মই এতিয়া আপুনি কথাটো কওঁ বাইদেউৰ গানটোৱে বাজি থাকক বাৰু আবৃত্তি কেনেকৈ হৈছিলো মই এতিয়া মডেল স্কুল অসমীয়া মই একদমৰ মডেল স্কুল পঢ়িছিলোঁ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্গত আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় তেতিয়া মোৰ শ্ৰেণীকোঠাত বাইদেউ আছিলে প্ৰীতি দুৱৰা বাইদেউ আৰু দীপিকা শৰ্মা বাইদেউ বুলি এগৰাকী বাইদেউ আছিলে মোক পাঠ পঢ়িব দিছিলে আচ্ছা পাঠ পঢ়িছিলোঁ কিয় মই অলপ নাটক কৰা নিচিনাকৈ পাঠ পঢ়িছিলোঁ আৰু মোৰ মায়ে মণিৰাম দেৱান নাটক কৰিব যাওঁতে মণিৰাম দেৱানৰ চৰিত্ৰ যিটো পাৰ্বতী শৰ্মাই অভিনয় কৰিছিলে তেওঁ মোৰ মানৱ দৰ্পণত সোমাই গৈছিলে ময়ো তেনেকৈ এদিন অভিনয় কৰিম ঘটনাক্ৰমে এতিয়া ক্লাছ শ্ৰেণী কথাত পাঠদান কৰোঁ পাঠ মানে পঢ়িবলৈ দিয়ে সেই ভাৱটো মোৰ আহি গৈছিল তেতিয়া কোনোবাই কৈছিল তুমি আবৃত্তি কৰিব পাৰিবাহে আৰু চতুৰ্থমান শ্ৰেণীত থাকোঁতে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ শৰাইঘাট কলনীত বা শৰাইঘাট চুবহদত ৰূপতীৰ্থ নামৰ এটা সংঘ হৈছিলে তাত আবৃত্তি কৰিবৰ কাৰণে মোৰ কাৰণে তাগিৰে আহিছিলে আৰু মই প্ৰথম স্বদেশ প্ৰেমমূলক কবিতা নৱকান্ত বৰুৱাৰ আবৃত্তি কৰিছিলোঁ আৰু তেতিয়াই মোক মানুহবিলাকে খুব হাত জাউৰি চাপৰি দিলে তেতিয়া মোৰ বয়স খুব কম তেতিয়া সেইখন মিটিঙত বহুত ডাঙৰ ডাঙৰ মানুহ আহিছিল নিৰ্মা দত্ত বাইদেউ আহিছিলে বিশিষ্ট অধ্যাপিকা শিক্ষাবিদ তেখেতো খুব প্ৰশংসা কৰিলে মোৰ মনত উৎসাহ খুব বাঢ়ি গ'ল যে মই আবৃত্তি কৰিব লাগিব গতিকে মই সুযোগ পালে অকল মঞ্চ বুলি নহয় এনেকুৱা ঘৰুৱা পৰিৱেশতো বা অকলে ঘৰুৱা কাম বন কৰি থাকিলেও মই আবৃত্তি কৰিব লাগে আপোনাৰ এটা বস্তু মোৰ বিৰাট ভাল লাগিলে এতিয়া যিখিনি সময় আপোনাৰ লগত কথা পাতিলোঁ মই আপোনাৰ এনাৰ্জি বা ভাইবছটো আপোনাৰ এনি টাইম পজিটিভ এইটো কেনেকৈ কৰিব মই তাৰমানে এনি টাইম পজিটিভে সব কথা পজিটিভ যিবিলাক বন্ধুবৰ্গ আছে নেগেটিভ কোনো কথা মই দেখাই নাপাওঁ মোৰ যিবিলাক বন্ধুবৰ্গ আছে তাত মই এটা আমি কৰ্ম কৰিছিলোঁ স্কুলীয়া বা কলেজীয়া জীৱনত
আমি যুক্তিসঙ্গতভাবে চিন্তা করাত অভ্যাস করেছিলাম হয় আমি বহুত সময় চিন্তা বিচাৰি নলেজ বিচাৰি আমি গুগলত যাও লাইব্ৰেৰীত যাও হয় কিন্তু নিজৰ মন হৈছে আৱিষ্কৃত বহুত সমল আছে হয় মনক কৰ্ষিত কৰিলে নিজৰ ভিতৰৰ পৰা মৌলিক চিন্তা বহুত ওলাব পাৰে মই তেনেকে ভাবো মোৰ ছাত্ৰ-ছাত্ৰীক সেই কথাটো কওঁ পুৱা গধূলি কলে গধূলি মই গীতাখন পঢ়া নাই কিন্তু মই এই কথাটো জানিছো যে আৰু যিকোনো জীৱনৰ সমস্যাৰ সমাধান বুলি গীতাখনতে আছে হয় নেকি কথাটো গীতাখনত আছে গীতাত আছে গীতা এটা কোনো মস্ত ডাঙৰ জীৱন দৰ্শন গীতাৰ বৈজ্ঞানিক দৰ্শন এটা আছে পঢ়িব জানে যে গীতা এটা বৰ বিজ্ঞানভিত্তিকভাৱে এটা নিৰ্দিষ্ট দৰ্শন বা যুক্তিক লাগি ধৰে সেইকাৰণে গীতাখন মই ভাল পাওঁ মই এইটো নকওঁ যে গীতা পাঠ কৰিলে মানুহে পইচা পাব ধন পাব সেইটো নকওঁ গীতা বা উপাসনাই মানুহক সংগঠিত কৰাত মানুহৰ দৃষ্টিভংগী বহল কৰাত সহায় কৰে পৰিমাণিত কৰাত সহায় কৰে জীৱনত এতিয়া কেনেকুৱা হয় ন আজি আমাৰ মনটো ভাল লাগি আছে আজি হয়তো ভাল পৰিৱেশ এটা পাইছো সদায় নাথাকে কাইলৈকে বহুত ঘাট প্ৰতিঘাত আহে সেইখিনি আমি কেনেকে মানে সময়ত নিজকে স্থিতপ্ৰজ্ঞ যিটো ষ্টেট বুলি কওঁ সেইখিনি এই যে ভাল সময়খিনি এইখিনিও পাৰ হৈ যাব বেয়া সময় সেইখিনিও পাৰ হৈ যাব সেই কথাটোৰ মূল অৰ্থটো গীতাত আছে আমি সেইখন সেইকাৰণে মানে সঁচাকে মই আপোনালোকক চাই মানে ইমান ভাল লাগিছে দুয়োগৰাকীৰ যিটো এনকাৰেজমেণ্ট ইজনে সিজনক উৎসাহ যোগায় মই আপোনালোকক কৈ থওঁ যে এনেকুৱা হাজবেণ্ড ৱাইফ ছাৰ বাইদেউ দুয়োগৰাকী একেটা প্ৰফেশ্যনৰ লগত জড়িত কিন্তু তেওঁলোকে মিউজিক আৰু এখেতৰ আবৃত্তি আৰু বক্তা যিটো এইখিনিৰ প্ৰতি দুয়োগৰাকী আকৃষ্ট আৰু ইজনে সিজনক বহুত ছাপৰ্ট কৰে এই কথাটোৱে মোৰ খুব মোকো আকৃষ্ট কৰিছে আপোনালোকৰ মানে ফেমিলিটোৰ প্ৰতি আৰু কথা পাতিলে পাতিয়ে থাকিবলৈ মন গৈ আছে ছাৰ এতিয়া কিন্তু মোৰ ব্লগটো দীঘল হৈ যাব আকৌ আহিব লাগিব ভিডিঅ'টো মোৰ দীঘল হৈ যাব ঘৰত গতিকে তথাপিও আশা কৰোঁ যিসকলে চাই আছে আৰু বন্ধুসকলেও উপকৃত হ'ব আজি যিখিনি কথা মই কিন্তু উপকৃত হ'লোঁ ছাৰৰ কিছুমান কথা সেইকাৰণে মই ৰখোৱা নাই মাজত ছাৰে যিখিনি কথা কৈ আছে গোটেইখিনি কথা শুনিলোঁ আৰু গান আৰু কবিতা কবিতাৰ মাজত আজি এইখিনি সময় পাৰ কৰিলোঁ আৰু খুব সুন্দৰ গান অহাকালি বাইদেউৱে ক'লে আজি 26 আগষ্ট আৰু অহাকালি গতিকে মোৰ বহুত কাম বাকী আছে মিক্স কৰিব বাকী আছে ভিডিঅ' এডিটিং কৰিব বাকী আছে গোটেইখিনি কৰি বাইদেউক মই ৰাতিলৈকে দিব পাৰিম নে নোৱাৰিম নাজানো কিন্তু কাইলৈ ৰাতিপুৱা হ'লেও দিব লাগিব কাইলৈ ৰাতিপুৱালৈকে কাৰণ ৰাতি মই এতিয়া প্ৰগ্ৰেমলৈ যাম ব্যস্ততা এতিয়া মোৰ দুখন প্ৰগ্ৰেম আছে প্ৰগ্ৰেমত যাম হয় গতিকে ভিডিঅ'টো ইমানটা কামৰ আপোনালোকক বহুত বহুত ধন্যবাদ আৰু ছাৰক মই একদম শ্ৰদ্ধা জনাইছো আপোনাক ভাল লাগিলে লগ পাই আকৌ লগ পাম মই বাইদেউক বাৰু লগ পাইছো শৈক্ষিক পৰিৱেশত আপুনি হৈছে কালচাৰেল এণ্টাৰপ্ৰেনাৰ শৈক্ষিক উদ্যোগী শিল্পী সাংস্কৃতিক উদ্যোগী শিল্পী সহযোগ থাকিলে আমি হয়তো ভৱিষ্যতে আৰু বহুত পৰিকল্পনা আছে নিশ্চয় নিশ্চয় মই আছোৱে আৰু আমি আহিব লাগিব গতিকে ছাৰৰ কবিতাটো আছে কিন্তু ইমাৰজেঞ্চি বাইদেউৰ গানটো আজি দিবই লাগিব আৰু গতিকে ধন্যবাদ জনাইছোঁ আপোনালোকক আৰু প্ৰিয় বন্ধুসকল আপোনালোককো ধন্যবাদ জনাইছোঁ ইমান সময় ভিডিঅ'টো চাই থকাৰ কাৰণে আৰু যদি এতিয়াও কওঁ শিৱম ষ্টুডিঅ' আছাম ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব কিয়নো প্ৰতিটো এটা গানৰ বা এটা কবিতাৰ এটা সৃষ্টিৰ আঁৰৰ কাহিনী লৈ মই পলাশ শিৱম আপোনালোকৰ ওচৰত এনেদৰে আহি থাকোঁ সৰু বৰ ভিডিঅ' লৈ গতিকে নতুন এটি ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে মোক আজ্ঞা দিয়ক ধন্যবাদ।